অসমৰ আটাইতকৈ ডাঙৰ ভোটাৰ পৰিয়াল কত আছে? আজি দেখুৱাম অসমৰ আটাইতকৈ ডাঙৰ ভোটাৰ পৰিয়ালটো। একেটা পৰিয়ালৰ 350 জন ভোটাৰে একেলগে সাব্যস্ত কৰিব ভোটাধিকাৰ। এইখন শোণিতপুৰ জিলাৰ ফুলগুৰি নেপালী পাম। এইখন গাঁৱতে আছে অসমৰ আটাইতকৈ ডাঙৰ ভোটাৰ পৰিয়ালটো। প্ৰয়াত ৰণ বাহাদুৰ থাপাৰ পৰিয়ালটোৱে প্ৰথম পৰ্যায়ত 19 এপ্ৰিলত ভোটাধিকাৰ সাব্যস্ত কৰিব। নিৰ্বাচন আয়োগৰ মতে এই পৰিয়ালটো অসমৰ আটাইতকৈ ডাঙৰ ভোটাৰ পৰিয়াল। পৰিয়ালটোত আছে 350 জন ভোটাৰ। ৰঙাপাৰা বিধানসভা সমষ্টিৰ নেপালী পামত বাস কৰে এই পৰিয়ালটোৱে। নেপালী পামত একে পূৰ্বপুৰুষৰ প্ৰায় 300 পৰিয়াল বসবাস কৰে। ৰণ বাহাদুৰ থাপাই ইহ সংসাৰত এৰি থৈ গৈছিল 12 জন পুত্ৰ আৰু 9 গৰাকী কন্যা সন্তান। তেওঁৰ আছিল 5 গৰাকী পত্নী। এৰি থৈ যায় 150ৰো অধিক নাতি নাতিনীও। মুঠ 1200 সদস্য আছে এই পৰিয়ালটোত। ইয়াৰে প্ৰায় 350 জন সদস্যই ভোটাধিকাৰ সাব্যস্ত কৰিব। नहीं हम लोग यहाँ वोटर होगा 350 जैसे होगा और आदमी जो परिवार में तो हम लोग 1200 से ज़्यादा हो सकते। अभी बच्चा उच्चा छोटा छोटा बच्चा वो लोग तो हम नाम भी नहीं अभी हिसाब ही किए नहीं। हम लोग को इस बार के चुनाव में 350 से 350 से आप होगा। थापा परियाल का फुलगुर नेपाली बा में जो थापा परियाल आए तो हम लोग के सब 1964 सनत नेपाली पामलै आहिसिल रण बहादुर थापा। কিন্তু ইমান ডাঙৰ পৰিয়ালটোৱে এতিয়াও ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰৰ কল্যাণমূলক আঁচনিৰ সুবিধা লাভ কৰা নাই। তেওঁলোকে এতিয়াও দিন হাজিৰা কৰি শ্ৰমিক হিচাপে কাম কৰি জীৱন নিৰ্বাহ কৰিছে। আজ তক চৰকাৰ তৰফতো হৈছেতো সুবিধা পায়াবি নি হয়। আমলোক পৰিবাৰ মে লড়কা লড়কী লোক পঢ়া লিখা হয়। আজ তক কোই চৰকাৰী সাৰ্ভিচ তো নাই পায়া। अभी क्या करे वो लोग यहाँ रह के तो कुछ फायदा नहीं है। वो लोग बेंगलोर जाते हैं। बेंगलोर जाके वही उधर उधर काम कुम कर कर 2 पैसे अर्जल करके ले आके घर उर बनाए और कोई वही दिन हाजिरा। इफाले 1997 सनत रण बहादुरर मृत्यु हय। बर्तमान नेपाली पामे सकलो प्रार्थीर दृष्टि आकर्षण करिसे। পৰিয়ালটোৰ বয়োজ্যেষ্ঠসকলে বাছি লোৱা প্ৰাৰ্থীকে 350 জন ভোটাৰে সকলোৱে ভোট দিব। সেয়ে প্ৰতিজন প্ৰাৰ্থীয়ে গাঁৱৰ বয়োজ্যেষ্ঠসকলৰ সৈতে সু সম্পৰ্ক বৰ্তাই ৰাখিবলৈ চেষ্টা কৰিছে। পিছে পৰিয়ালটোৰ আস্থা জয় কৰাত কোন সফল হ'ব সেয়া 4 জুনতহে স্পষ্ট হ'ব। নিউজ এক্স ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।